নমস্কাৰ মই কাবেৰী আপোনালোকক পুনৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল কাবেৰীজ ব্লগলৈ। আৰু আজি মই আপোনালোকৰ লগত মোৰ চাহকাপ কেনেকৈ খাওঁ, কি ধৰণে বনাওঁ সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। আপোনালোকে হয়তো বিভিন্নজনে বিভিন্ন ধৰণে চাহ বনায়, আৰু চাহটোতো আমাক ৰাতিপুৱা উঠাৰ পৰা ৰাতি কিছুমানেতো শোৱাৰ পিছতো বিচনালৈ যোৱাৰ আগতে একাপ চাহ খাই পেলাই শুয়ে, তেনেকুৱাও আছে। কিন্তু মই কেনেকৈ চাহকাপ বনাওঁ আৰু মোৰ চাহকাপ কি ধৰণে হয় সেই সকলোখিনি আপোনালোকক দেখুৱাম। আচলতে আপোনালোকে হয়তো কোনোবাই ভাবিব পাৰে যে চাহকাপ আৰু দেখুৱাবলগীয়া কথা নাই, আমিতো সকলোৱে বনাওঁৱেই বা বনাই আহিছোঁ আজি ইমান বছৰ। কিন্তু তাৰে মাজতে একাপ যেতিয়া আপুনি মছলা দিয়া চাহ খাব, সেই চাহকাপৰ সোৱাদে বেলেগ হয়। সাধাৰণতে আমি কি কৰোঁ, চেনি, চাহপাত, গাখীৰ, পানী এইখিনি দি আমাৰ চাহখিনি হৈ যায়। কিন্তু তাৰে মাজতে যদি আমি চাহকাপত অকণমান মছলা দিওঁ, সেই মছলাটো দিয়াৰ ফলত চাহকাপৰ সোৱাদটোৱে বেলেগ হৈ যায়। আৰু সেইকাৰণে মই কেনেকৈ মোৰ চাহকাপ বনাওঁ সেইটো দেখুৱাবৰ কাৰণে আপোনালোকলৈ ওচৰলৈ আজি এই ভিডিঅ'টো আনিছোঁ। তেনেহ'লে আহক, মই মোৰ চাহকাপ কেনেকৈ বনাওঁ সেইটো আপোনালোকক দেখুৱাওঁ, আৰু তাৰ কাৰণে কি কি লাগিব সেইখিনিও দেখুৱাওঁ। তেতিয়াহ'লে আহক আমি চাহ বনাওঁ। আৰু মছলা দি বনাবলৈ আমাক লাগিব মছলা, ইলাচি, জালুক ইয়াতে মই 4-5টামান লৈছোঁ, 6-7টামান হ'ব। মোৰ ওচৰত ক'লা জালুক নাই বৰ্তমান, বগা জালুক আছিলে, বগা জালুকে লৈছোঁ। আৰু লৈছোঁ অকণমান লং, আৰু লৈছোঁ 1 পিচ ডালচেনি। এইখিনি এতিয়া শুকানে অকণমান ভাজি ল'ব লাগিব। তেতিয়াহ'লে আহক আমি লং, ইলাচি, ডালচেনি আৰু জালুককেইটা ভাজি লওঁ। একেবাৰে কম জুইত অকণমান ৰোষ্ট কৰি লৈছোঁ। মছলাখিনি আমি মিক্সি জাৰটোত লৈ লৈছোঁ আৰু এইখিনি এতিয়া পাউডাৰ কৰি ল'ম। এতিয়া মই আধা কাপতকৈ কম পানী আৰু তাৰ লগত সমপৰিমাণৰ গাখীৰ মিক্স কৰি, কমপ্লিট গাখীৰ দিয়া নাই, গাখীৰৰ লগত অলপ পানী মিক্স কৰি পেলাই একাপ চাহৰ জোখৰ ইয়াতে গাখীৰ পানী ৰেডি কৰিছোঁ। হৈ গৈছে আৰু ইয়াতে 1 চামুচ চেনি দি দিলোঁ। আৰু এতিয়া চাহপাত দিব লাগিব, চামুচ চাহপাত, আৰু লাগিব অকণমান, আৰু অলপ চাহপাত দি দিলোঁ। আৰু এতিয়া ভালকৈ উতলিবলৈ দিম। এয়া কাবেৰী স্পেচিয়েল মছলা টি। আৰু এতিয়া এইখিনি উতলাৰ সময়তে, আৰু মই যে মছলাটো আমি ৰেডি কৰিছিলোঁ তেতিয়া সেইটোৰ 1/2 চামুচতকৈ কম দি দিম। এতিয়া এইটো আৰু এবাৰ ভালকৈ উতলিবলৈ দিম। এয়া আমাৰ মছলা টি ৰেডি। তেতিয়াহ'লে আপোনালোকে দেখিলে মোৰ চাহকাপ মই কেনেধৰণে প্ৰস্তুত কৰিলোঁ। এয়া হৈছে মোৰ মছলাদাৰ টি। আৰু আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পালে আৰু এনেধৰণে চাহ বনায়ো চাব। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল আইকন বাটনটো বজাই দিব, যাতে মোৰ আগলৈ আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে অতি সোনকালে পায়। তেতিয়াহ'লে আজিলৈ এৰিছোঁ, শুভৰাত্ৰি, বাই বাই।